মই প্ৰথমতে পুনম গগৈৰ পৰা আৰম্ভ কৰিব খুজিছোঁ পুনম গগৈ প্ৰথম কথা আপুনি আজি এখন সংবাদমেলক সম্বোধন কৰিছিলে এই বিষয়টোত লৈ পেলাই বিশেষকৈ যে আপুনি কি ভাবে কিমান স্বচ্ছ আৰু নিকা হ'ল এই এ ডি আৰ পৰীক্ষা এতিয়া কথাষাৰ হ'ল যে এ ডি আৰ এটা পৰীক্ষা আমাৰ ৰাজ্যখনৰ অসমখনৰ বিশেষকৈ বহুত গুৰুত্বপূৰ্ণ এটা পৰীক্ষা এইটো দ্বিতীয় পৰ্যায়ত পতা হৈছে ইয়াৰ আগতেও এবাৰ পাতিছিলে এ ডি আৰ পৰীক্ষা এতিয়া এ ডি আৰ ই পৰীক্ষাৰ কাৰণে বহুখিনি সংখ্যক আমাৰ ছাত্ৰ ছাত্ৰী আছে বহুখিনি আমাৰ দেশত আৰু আমাৰ ৰাজ্যত যথেষ্ট নিবনুৱা আছে সেইকাৰণে আমি দেখিছোঁ যে এঘাৰ লাখৰো অধিক পৰীক্ষাৰ্থী এই পৰীক্ষাটোত অৱতীৰ্ণ হৈছে এতিয়া তেখেতসকলে বহুখিনি প্ৰচেষ্টা কৰিছে আৰু বহু কষ্ট কৰিছে আৰু এনেকুৱা এটা মেৰিট বেছ চিষ্টেম য'ত মেধা ভিত্তিক এটা পৰীক্ষা তেওঁলোকে দি পৰীক্ষাত উত্তীৰ্ণ হৈ তেওঁলোকে এটা আশা কৰিছে যে তেওঁলোকে এটা সংস্থাপন পাব এতিয়া আমিও আশা কৰি আছিলোঁ যে ভালে সুকলমে এইটো পাৰ হ'ব আৰু যিধৰণে যেতিয়ালৈকে পৰীক্ষাটো অনুষ্ঠিত হোৱা নাছিলে তেতিয়ালৈকে কোনো ধৰণৰ ইয়াৰ ওপৰত সন্দেহ প্ৰকাশ কৰা হোৱা নাছিলে কিন্তু যিয়েই পৰীক্ষাটো হ'ল তেতিয়াহে বিভিন্ন ধৰণৰ সন্দেহ আমাৰ মনলৈ ছাত্ৰ ছাত্ৰীৰ মনলৈ আহিছে যে যেনেধৰণে হৈছিলে যেতিয়া মানে মোৰে ছ'চিয়েল মিডিয়াত থকা এগৰাকী মানে পৰীক্ষাৰ্থীয়ে তেখেতে ছ'চিয়েল মিডিয়াৰ যুগ যুগেৰে লাইভত সকলোখিনি বৰ্ণনা কৰিলে আৰু সেই বৰ্ণনাটো দেখি মোৰ মানে শৰীৰৰ নোম থিয়ৰি গ'ল যে এনেকুৱা ধৰণে যদি তালাচী চলায় আৰু তাৰ পিছত এগৰাকী পৰীক্ষাৰ্থীক এইটো মানে ধাৰণা কৰা হয় যে তেওঁ ভালকৈ পৰীক্ষা দিব তেনেকুৱা এটা মানসিক সন্তুলন বজাই ৰখাটো বহুত মানে বহুত এটা ডাঙৰ কথা কাৰণ কি তেওঁলোকে এই মহিলাসকলে ওলাই আহে বহু কষ্টৰে ওলাই আহে বহু সংগ্ৰাম কৰি পেলাই তেওঁলোকে পঢ়িব লাগে কাৰণ কি থাৰ্টি চেভেন পাৰ্চেণ্ট আমাৰ লেবাৰ ফ'ৰ্চ পাৰ্টিচিপেচন হয় উইমেনৰ আৰু সেই ক্ষেত্ৰত তেওঁলোকে যদি এনেকুৱা নিজৰ শৰীৰৰ শালীনতা তেওঁলোকৰ মানে উলংঘা হয় তেওঁলোকৰ যদিহে মান সন্মান নাইকিয়া কৰে আৰু তেওঁলোকৰ বডীৰ ওপৰত নিজৰ শৰীৰৰ ওপৰত যিটো ৰাইট তেওঁলোকৰ মৌলিক অধিকাৰ এই মৌলিক অধিকাৰ যেতিয়া উলংঘা হয় তেওঁলোকৰ মানে তেওঁলোক হতভম্ব হয় আৰু অকল কেৱল এগৰাকী মহিলা নহয় যেতিয়া এইগৰাকী মহিলাই বহুত সাহসেৰে কাৰণ কি আপোনালোকে মন কৰিব এওঁলোকে কোনো পাৰ্টীৰ হৈ পেলাই তেওঁলোকে কথাবিলাক উত্থাপন কৰা নাই তেওঁলোকে নিজে যি ভুগিছে সেইটো চৰকাৰে যাতে গম পায় সেইটো তেওঁলোকে যাতে বুজি পায় আৰু সংবেদনশীল হিচাপে আৰু ভৱিষ্যতে যেতিয়া এনেকুৱা ধৰণৰ তালাচী চলাই চিকিউৰিটি চেক কৰে তেওঁলোকে যাতে ভাল পদক্ষেপ লয় কাৰণ কি এটা পৰীক্ষাৰ অকল কেন্দ্ৰ নহয় বহুকেইটা পৰীক্ষাৰ কেন্দ্ৰত এনে এনেধৰণৰ কথা সংগঠিত হৈছে দ্বিতীয়তে আহিলোঁ যে ইমান কটকটীয়া এটা নিৰাপত্তা ব্যৱস্থাৰ পিছতো কিন্তু পেপাৰখন আমি পিছত যিখন পেপার ঘরলে আনিবলৈ দিয়া হোৱা নাই তাৰ আগৰলৈকে সেই পেপার সকলোৰে মোবাইলে মোবাইলে মানে প্ৰচলিত হৈ পৰিছে সেই ধৰণৰ এটা যদি আমি ব্যৱস্থা যদি এনেকৈ ধৰণে দেখিব পাৰে দেখিব পাৰে আমাৰ বিশেষ বিশেষকৈ যি ধৰণৰ এটা মানে তেওঁলোকক প্রমিজেজ কৰা হয় আমি এটা ধরে লওক যিকোনো এটা হওক যিকোনো এটা অনুষ্ঠানত মেইন বস্তুটো মেইন ভ্যালিউট হৈছে বিশ্বাস এটা শিক্ষার্থী যদি এই পৰীক্ষাৰ যিটো বিশ্বাস হেৰুৱাই পেলাই তেওঁলোকে ভৱিষ্যতে পৰিকল্পনা আহিছিলো পুনম গগৈ দেৱজিত মহন্ত বিজেপিৰ জ্যেষ্ঠ মুখপাত্ৰ তেখেতৰ বক্তব্যত পুনম গগৈ কিছু আপত্তি আছিলে মই পুনম গগৈক পোনপটীয়াকৈ প্ৰশ্ন সোধাৰ পূৰ্বে কোনকেইটা পইণ্টত দেৱজিত দেৱজিত মহন্তৰ কোনকেইটা পইণ্টৰ লগত তেখেতৰ আপত্তি আছে বা তেওঁ সমৰ্থন কৰা নাই বা বিৰোধিতা কৰিব খুজিছে সেই কথাকেইটা জানি ল'ব খুজিছো এক নম্বৰ যে তেখেতে কৈছে যে মহিলাসকলে বেলেগ বেলেগ জেগাত নকল লৈ যাব পাৰে তাৰ কিছু প্ৰমাণ আছে এতিয়া কথা হ'ল যে কোনোবাই চুৰ কৰিলে বুলি সকলোকে চুৰ বুলি গণ্য কৰি ল'ব নেকি সকলোৱে ক্ৰিমিনেল বুলি তেওঁলোকক আপুনি মানে তাৰ ওপৰত ব্যৱস্থা ল'ব নেকি এতিয়া ছুপ্ৰিম কোৰ্টৰ ভাৰ্ডিক আছে মহামান্য আদালতে কৈছে কেনেকুৱা ধৰণে এগৰাকী মহিলাৰ ফেচকিং হ'ব লাগে কেনেধৰণে তেওঁৰ চেকিং হ'ব লাগে যাতে তেওঁৰ শালীনতা ভংগ নহয় তেওঁলোকে নিজৰ মৰ্যাদা যাতে ধৰি ৰাখিব সেইক্ষেত্ৰত কোনো ধৰণৰ এছ অপি এটা ক্ৰিয়েট কিয় কৰিব নোৱাৰিলে বৰষুণকলে জাপিৰ দৰে তেওঁলোকে পৰীক্ষা হৈ যোৱাৰ পিছত যেতিয়া এনেকুৱা ধৰণৰ জঘন্য এটা অপৰাধ মই ক'ব লাগিব এটা অপৰাধ হৈছে এনেকুৱা এটা অপৰাধ হৈ যোৱাৰ পিছত তেওঁলোকে কি কৰিছে সেই ভেকু ভাওনাখিনি কৰিছে যে অমুক তদন্ত দিছোঁ তমুক তদন্ত দিছোঁ এইটো কেতিয়াও গ্ৰহণযোগ্য নহয় যে এগৰাকী মহিলাই যদি নিজৰ শালীনতা মানে উচৰ্গা কৰিবলগীয়া হৈছে তাৰ পিছত তেওঁলোকে মলম লগোৱাৰ যিটো ব্যৱস্থা এইটো কোনোপধ্যই গ্ৰহণযোগ্য নহয় দ্বিতীয়তে কৈছে যে তেখেতসকলে ভাল ভাল এক্সাম্পল লৈছে ভাল ভাল একজাম্পল ক'ৰ পৰা লৈছে যে বিহাৰৰ পৰা লৈছে অন্ধ্ৰপ্ৰদেশৰ পৰা লৈছে যে এনেকুৱাকৈ অ' এম আৰ চিটত তাতো ফটো উইথ চিগনেচাৰ দিয়া হয় আচ্ছা এতিয়া তেওঁলোকে ইমান ভাল নিকা এটা মানে প্ৰচেছ তেওঁলোকে ব্যৱস্থা এটা গঢ়ি তুলিবলৈ লৈছে যে অইন তেওঁলোকে ষ্টেট অন্য কোনো ৰাজ্য বিচাৰি নেপালে বিহাৰহে পালেগৈ য'ত আপোনালোকে যেতিয়া যেতিয়া মই কৈ লওঁ মই কৈ লওঁ মই কৈ লওঁ কৈ লওঁ আপুনি যেতিয়া কৈ আছিলে মই কোৱা নাছিলো আপুনি যোৱাবাৰ যোৱাবাৰ যিটো আপুনি একজাম্পল দিছে তাত বিহাৰো আছে বাৰু বিহাৰে হওক অন্ধ্ৰপ্ৰদেশে হওক মহাৰাট হওক এনেকুৱা ধৰণৰ উপমা আমি কিয় ল'ব লাগে য'ত এনেকা ধরনের ইনট্রান্সপেট ওপেক ম্যানারত যত কোনো ধৰণৰ নিকা আমি মানে প্রচেষ্টা দেখি নাপাওঁ আমাক কি লাগে আমাক লাগে নিকা এটা প্রচেষ্টা যত এনেকা এটা ব্যবস্থা য যার ওপৰত আমার শিক্ষার্থী বিশ্বাস জন্মে যদি আমি জানো এছ ইউপিএসসি পরীক্ষা দিওঁ আমি এসএসসি পরীক্ষা যিখন যিখন এম আৰ আছে তাত কেবল আমি ও এমআর বাবল গুল কৰোঁ আৰু গোল কৰাই ব্যৱস্থা থাকিব লাগে তাত কিয় তাৰ কি যুক্তিযুক্ততা আছে এনেকুৱা কি তেওঁলোকে কৰিব বিচাৰিছে যে তাত ফটোখন থাকিলে নামটো সম্পূৰ্ণ লিখা থাকিলে তেওঁৰ তেওঁলোকে কি তাৰ পৰা উদ্দেশ্য খাটিব বিচাৰিছে তাৰ উত্তৰ আমাক লাগে এনেকুৱা কি ভাল হ'ব আৰু যিটো কথা কৈছে যে পৰীক্ষাৰ প্ৰশ্ন উত্তৰ যে পৰীক্ষাৰ পিছত ফাদিল হোৱাৰ মানে কোনো সেয়াই নাই তাৰ কোনো অৰ্থই নাই তেনেহ'লে এই ব্যৱস্থাটো ৰাখিছিলে কেলে তাৰ আগতে যদি ব্যৱস্থাটো তেওঁলোকে ৰাখিবই নোৱাৰে তাত যদি ফাদিল হোৱাৰ কিবা চান্স আছেই তেনেহ'লে তেওঁলোকে ব্যৱস্থাটোৱেই ৰাখিবই নালাগিছিলে তাৰমানে এই যে পৰিকল্পনা এটা এটা এক্সাম এনেকুৱা লেভেলৰ এটা এক্সাম অনুষ্ঠিত কৰিবলৈ যেনেধৰণৰ পৰিকল্পনা লাগে যেনেধৰণৰ প্ৰচেষ্টা লাগে যেনেধৰণৰ প্ৰিপেৰেশ্যন লাগে তেনে কোনো ধৰণৰ প্ৰিপেৰেশ্যন নাই কোনো ধৰণৰ তেওঁলোকৰ প্ৰি প্লেন নাই এছপি এটা নাই এছপি নথকাৰ কাৰণে এনেধৰণৰ মানে চিকিউৰিটি চেক হৈছে অকল নলবাৰীতে নহয় গোটেই অসমৰ বিভিন্ন প্ৰান্তত এনেকুৱা ধৰণৰ চেকিং হৈছে কাৰণ কি তেওঁ এইগৰাকী মহিলাই যেতিয়া বহুত সাহসেৰে এনেকুৱা এটা লাইভ ভিডিঅ কৰিলে বহুকেইগৰাকী মি টু মুভমেণ্ট নিচিনাকৈ বহু কেইগৰাকীৰ প্ৰাৰ্থী ওলাই আহিছে যে মোৰ লগতো এনেকুৱা হৈছে মোৰ লগতে তেনেকুৱা হৈছে আৰু এটা কথা যে যদি তেওঁলোকে ইণ্টাৰনেট কৰ্তন কৰিব বিচাৰিছে তেওঁলোকৰ তেওঁলোকে যে এটা ইলেকশ্যন কণ্ডাক্ট কৰিবলৈ ইমানকেইটা ফেজ তেওঁলোকে লগাব পাৰে এই পৰীক্ষাটোৰ কাৰণেও তেওঁলোকে লগাব পাৰিলেহেঁতেন য'ত তেওঁলোকৰ ব্যৱস্থা থাকে আৰু প্ৰযুক্তিত যথেষ্ট আছে প্ৰত্যেকটো নিৰাপত্তা বাহিনীৰ লগত জেমাৰ আছে উপস্থিত এই জেমাৰবিলাক মোবাইল হয় তাৰমানে এনেকুৱা এখন গাড়ী য'ত জেমাৰটো আছে সেইখিনি এৰিয়াত কোনো ধৰণৰ মানে ইন্টারনেটর ব্যৱস্থা মানে ইউজ কৰিব নোৱাৰে সেই জেমাৰটোৰ ব্যৱস্থা কিয় নকৰিলে নক কিঙৰ ভাল প্ৰযুক্তিৰ ব্যৱস্থা কিয় নকৰিলে মহামান্য আদালতৰ যিখিনি নিৰ্দেশ আছিলে হিউমেন রাইটসর নিৰ্দেশ আছিলে এন ডব্লিউ নিৰ্দেশ আছিলে এইখিনি তেওঁলোকে কেউ আগতে পৰিকল্পনা কৰি নললে যে পরীক্ষার্থী ইমান হাৰাশাস্তি কৰিলে বিশেষকৈ মহিলা মহিলা এইটোত তেওঁলোকৰ জবাবদিহিতা আৰু আর সংবেদনশীলতা শূন্য